হ্যালো ফ্রেন্ডস, ওয়েলকাম ব্যাক টু মাই চেনেল সুজিত পল্ট্রি। সো মোৰ চেনেলটো অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি মোৰ পোৱালি বৰ্তমান 28 দিন হৈছে আৰু মই দেখাম বাৰু মোৰ আজি ৱেটটো আৰু এফচিআৰ কিমান কি আহিছে। সো ফ্ৰেণ্ডছ, এয়া দেখিবলৈ পাইছে পোৱালিবিলাক ঠিকে আছে বাৰু। গমটো যিহেতু বেছিয়ে এইকেইদিন, ত' আগবেলাতে অলপমান গমটো বেছি মাৰিছিলে, এতিয়া বাৰু বতৰটো ঠাণ্ডা কৰিলে। চ' দানা পানী খাইছে বৰ্তমান এই পোৱালিবিলাক ঠাণ্ডা হোৱাৰ বাবে। আৰু মোক দুজনমানে কমেণ্ট কৰিছিলে মই গৰমৰ কাৰণে মানে কি কৰিছোঁ, কি ব্যৱস্থা লৈছোঁ। চ' মই সেইটোকে ক'ম আজি, মই গৰমৰ কাৰণে কি কি ব্যৱস্থা গ্ৰহণ কৰিছোঁ আৰু কি কি মেডিচিন ইউজ কৰিছোঁ গৰমৰ কাৰণে। চ' মই সেইটোকে ক'ম, ভিডিঅ'টো শেষলৈকে চাব। গৰমৰ কাৰণে ফাৰ্ষ্ট যিটো মানে মই হেৰি লৈছোঁ ব্যৱস্থা, চ' ইয়াত দেখিবলৈ পাইছোঁ ফেন লাগি আছে ওপৰত। মই গৰমৰ কাৰণে ফেন ব্যৱহাৰ কৰিছোঁ আৰু মোৰ ফাৰ্ম যিহেতু 3খন, চ' 3খনৰ কাৰণে মই 9খন ফেন ব্যৱহাৰ কৰিছোঁ। আৰু 9খন ফেন যিহেতু মোৰ কম হৈছে আৰু কম হ'লেও কি কৰিব, এতিয়া ফেনটো এতিয়া বহুতে লাগে লগাওঁ বুলিলে, লগাব লাগিব আৰু পাছত লাহে ধীৰে। ইয়াত দেখিছে আৰু ফেন প্ৰায় মানে কি হয়, ফেন লগোৱাৰ মানে যিটো ছিষ্টেম মই এতিয়া এনেকৈ লগাইছোঁ বাৰু। যদি মানে আপোনালোকৰ ফাৰ্মখন ওখ হয় তো লগাওঁ বুলি ক'লে আপোনালোকে যিটো ছতি দেখিছে এই ছতিটোত মানে আপোনাৰ এইখিনিত এটা এখন ফেন আৰু এইফালে এখন ফেন লগাব পাৰিব। চ' তেনেকৈ কৰি লগালে মানে কি হয়, পোৱালিবিলাকে সকলো ফালৰ পৰা আপোনাৰ ঠাণ্ডাটো পাব আৰু এনেকৈ পৰিলে মাজত আৰু আপোনাৰ কাষৰ কিডোখৰতে পাব। আৰু মই নেক্সট যিটো ব্যৱস্থা কৰিছোঁ আৰু গৰমৰ কাৰণে, চ' ইয়াত দেখিবলৈ পাইছে মই ফলিয়াটো পাতল কৰি দিছোঁ। ফলিয়াটো পাতল কৰি পোৱালিবিলাক যাতে গেছ নহয়, চ' সেইটো কাৰণে মই এনেকৈ ৰাখিছোঁ, গেছ নহ'বৰ বাবে পাতল কৰি দিছোঁ ফলিয়াটো। আৰু ৰাতিপুৱাই যিহেতু ৰ'দটো ওলাই আহে, চ' সেইটো কাৰণে মই ইলেক্ট্ৰলাইট ব্যৱহাৰ কৰোঁ। চ' ৰাতিপুৱাই যদি ইলেক্ট্ৰলাইটটো দি দিওঁ তো আপোনাৰ দুপৰীয়ালৈকে যিহেতু গৰমটো বেছি হৈ যায়, সেইটো কাৰণে মানে ইলেক্ট্ৰলাইটটোৱে অলপমান কাম দিয়ে। আৰু যদি পানীটো কম খাই থাকে দিনত তো মই চাৰ্কল ফিউল ইউজ কৰোঁ, চাৰ্কল ফিউল নাইবা গুড় দিওঁ। গুড়ে যিহেতু পানীটো খুৱায়, মিঠা মিঠা পালে পানীটো খাই ব্ৰইলাৰ, চ' সেইটো কাৰণে মই গুড়টো ব্যৱহাৰ কৰোঁ। আৰু মই ইয়াৰ কাৰণে গ্লুকন ডি ইউজ কৰোঁ মাজে মাজে, যিটো মানুহে খোৱা অ' আৰ এছ হওক বা গ্লুকন ডি, চ' খোৱালে হ'ল। আৰু মাজে মাজে মই টেঙা পানী ইউজ কৰোঁ, যিটো হওক গোল নেমু হওক বা কাজি নেমু হওক, তেনেকুৱা ধৰণৰ টেঙা ৰসো ব্যৱহাৰ কৰোঁ মই। আৰু তাৰ মাজতে যদি সময় পাওঁ তো যিটো মানে জুচ পায় মানে অৰেঞ্জৰ হওক বা বেলেগ জামুৰ ৰস, চ' তেনেকুৱা 1 লিটাৰ যিটো আপোনাৰ কাগজৰ পেকিং থাকে, চ' সেই হেৰিটো দেখিছে চাগে, জুচৰ পেকটো বটলটো, চ' মই সেইটো ব্যৱহাৰ কৰোঁ মাজে মাজে। সেইটো দিলে কি হয় মানে পোৱালিটো অলপমান শীতল হয় আৰু টেঙাটোৱে হওক বা মিঠাটোৱে হওক, চ' পানীটো খাব সিহঁতৰ মানে সোৱাদটো যদি বিভিন্ন ধৰণৰ পায় তো পানীটো সিহঁতে বেছি খাবলৈ ধৰে। চ' সেইটো কাৰণে মই তেনেকুৱা মানে জুচৰ পেকেট আনি সিহঁতক দিওঁ। আৰু আপোনালোকেও ট্ৰাই কৰি চাব পাৰে, জুচৰ পেকেট হওক বা টেঙা হওক আৰু গুড় দিও চাব পাৰে। আৰু গৰমত যিহেতু পানীটো বেছি খালেহে সিহঁতৰ ইমিউনিটিটো বাঢ়ি থাকিব, আৰু ইমিউনিটি বঢ়াবলৈও মানে পানীটো খুবেই প্ৰয়োজন। আৰু ব্ৰইলাৰক মানে দানাতকৈ বেছি পানীটো হে যত্ন ল'ব লাগে, দানাটো থাকিব বাৰু, পানীটো দিলে মানে কি হ'ব বস্তুটো, যদি গাত মানে পানীৰ পৰিমাণ কমি থাকে পানীটো পাই থাকিলেও মানে কি হয় দানাটো সেই বডিটো বডি ৱেট লছ নহয় গৰমটো। আৰু যিহেতু গৰম দিন চ' অতিপাত গৰমৰ কাৰণে মই এইবিলাকেই যত্ন লওঁ। আৰু আপোনালোকেও যদি কিবা প্ৰব্লেম পাইছে গৰমত, চ' এইকেইটা মোৰ এইকেইটা টিপছ আপোনালোকে ইউজ কৰি চাব পাৰে। আৰু গৰম দিনত আপোনালোকে মনত ৰাখিব পানীটো যদি লেতেৰা হৈ থাকে চ' সেই পানীটো আপোনালোকে প্ৰায় আৰু সলনি কৰি থাকিব। গৰমৰ দিন যিহেতু ফলিয়াবিলাক খুচৰিব, সিহঁতে পাখি মাৰোঁতে ফলিয়াবিলাক ডিংকাৰত পৰে আৰু সেই ডিংকাৰত যদি পানী খায় সিহঁতৰ ইকলাই হওক কিবা হওক, চ' তেনেকুৱা প্ৰব্লেম দেখা দিব পাৰে। চ' সেইটো কাৰণে আপোনালোকে মাজে মাজে আৰু ফলিয়া যদি ডিংকাৰত পৰি থকা দেখে আৰু লেতেৰা কৰে পানী, চ' আপোনালোকে এইবিলাক চাফা কৰি থাকিব। এনেকৈ আৰু গৰম দিনৰ মেনেজমেণ্ট কৰি আছোঁ। আৰু আপোনালোকে কুঁহিয়াৰ ৰসো খুৱাই চাব পাৰে, কুঁহিয়াৰ ৰস
কম পানীত দি তেনেকৈ আপোনাৰ পানীটো বেছি খাব। পানীটো যদি বেছি খায় সিহঁতৰ তেতিয়া অলপমান হিট ষ্ট্ৰকটো কমিব, যদি দানাটো খাই পানী নাখায় তেতিয়াও হিট ষ্ট্ৰক হৈ যাব পাৰে। চ' সেইটো কাৰণে আপোনালোকে এইকেইটা কথা যত্ন কৰিব। এয়া দেখিবলৈ পাইছে মোৰ ৰেকৰ্ড বুক হয়, এয়া আজি 28 দিন হৈছে মোৰ পোৱালি। আপোনাৰ মৰ্টেলিটি পাৰ্চেণ্টেজ দেখিছে 3.78, 144টা পোৱালি বৰ্তমান মৰিছে। আৰু 144টা মানে নমৰিলে হয়, মাজতে মোৰ কি হৈছিলে লেম্বাৰ্ড প্ৰব্লেম হৈ গৈছিলে, তাৰপাছত এই গৰমৰ কাৰণে মৰিছে বাৰু, এইকেইদিনহে বাৰু বেছি হৈছেগৈ। আৰু নেক্সট চাইছোঁ আমাৰ FCRটো কিমান হৈ আছে। এয়া দেখিবলৈ পাইছে FCRটো 1.40, তাৰমানে এদিনৰ তলত আৰু প্ৰায় 11টাৰ তলত আছে FCR। বাকী আপোনাৰ বডি ৱেটটো দেখিবলৈ পাইছে 1350 গ্ৰাম 28 দিনত। আৰু মই দেখাইছোঁ বাৰু ফাৰ্ষ্ট উইকৰ পৰা মোৰ ৰিজাল্টবিলাক। আপোনাৰ ফাৰ্ষ্ট উইকত আহিছিলে 150 গ্ৰাম আৰু 143 গ্ৰামকৈ খাইছিলে ওৱান উইকত, FCR 0.95, মৰ্টেলিটি 1.23। আৰু ছেকেণ্ড উইকত নেক্সট সপ্তাহত 420 গ্ৰাম আহিছিলে আৰু 514 গ্ৰামকৈ খাইছিলে আৰু FCR 1.22, মানে ষ্টেণ্ডাৰ্ডে আছে বাৰু, আৰু মৰ্টেলিটি 1.89। এতিয়া দেখিবলৈ পাইছে ইয়াত 3 নম্বৰ সপ্তাহ 38 গ্ৰাম, 1 কেজি 103 গ্ৰাম, এইফালে 1.32 আৰু 2.73% মৰ্টেলিটি। আৰু 4 উইকত তাৰমানে 6 সপ্তাহ পাৰ হৈ গ'ল। চ' মই এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা ক'লোঁ। চ' ভিডিঅ'টো ইমানেই আছিলে, আৰু মোৰ ভিডিঅ'বিলাক চাব, যদি ভিডিঅ'বিলাক চাই ভাল লাগে ছাবস্ক্ৰাইব কৰি ল'ব চেনেলটো।